माजुली से गुवाहाटी आए कुल 47 भांजों से कल सबके चहेते मामा ने मुलाकात की है। जी हां, मुख्यमंत्री हेमंत बिश्व शर्मा के जन्मदिन के एक दिन बाद बुधवार को माजुली से खास मुलाकात के लिए पहुंचे इन 47 भक्त वैष्णवों के साथ उन्होंने रात्रि भोज किया। सीएम शर्मा के आवास पर गुरु वंदना और अन्य कार्यक्रमों में हिस्सा लेने के साथ ही कई इन नन्हे मेहमानों ने सीएम को उपहारों से भी नवाजा है। और इस बीच मुख्यमंत्री हेमंत बिश्व शर्मा की पत्नी वो प्राइड ईस्ट एंटरटेनमेंट प्राइवेट लिमिटेड की सीएमडी रिनिकी भुया शर्मा ने इस खास आयोजन करने को लेकर खुशी व्यक्त की है। এবার প্রথমবারও নিজে দেখিছো বা অনুভব করছো আর এটাই ভাল লাগিছে যে বাচ্চাকেইটা সকল গোটেই ভকত বৈষ্ণৱ গোটেইখিনি দক্ষিণ পাটাৰ আউনীআটি সত্ৰৰ তেখেতেও গোটেই মানে মামাৰ জন্মদিনৰ কাৰণে আহিছে আর গোটেইকেইজন ইমান উৎসাহত আছে মোৰ তাকে দেখি ভাল লাগিছে আর প্রত্যেকে মামাৰ বিষয়ে বা মামাৰ কি খা মামায়ে ভাত ৰান্ধিব পাৰে নে মামাই ইটো কৰিব পাৰে নে বা যিটো এটা এক্সচেঞ্জ যিটো তেওঁলোকে মনৰ আশা কৰি আহিছে তাৰপিছত এজনে ক'লে বছৰ খোৱা নাই কিয় কৈছে খোৱাটো আমাৰ সেইটো নাই মামাৰ লগত যে বহি খাব পাইছোঁ সেইটোৱে সৌভাগ্য কিন্তু সিহঁতৰ সেই মনৰ আশাটো আৰু তাহাঁতৰ ফূৰ্তিটো দেখি ভাবিছোঁ এইটো আশীৰ্বাদ পাইছোঁ বুলি আমাৰ গোটেই ঘৰখনে। और वहीं इन नन्हे मेहमानों ने भी आवभगत से संतुष्ट होकर चहेते मामा को माजुली आने का न्योता दिया है। बहुत ही भल लगे मामा आम निमंत्रण कर इन धुनिया के एसाज खुआले बहुत भल लगे और मामार लगत बहुत माने माने हेरिके कथा पातिलो ऊर माने कथा पातिलो और बहुत फ्री मामा आमार लगत फ्रीके कथा पातिसे बहुत खिनि कथा कले मामाय ভালে মানে আৰু ইয়া মামাই আমাক উপহাৰ দিছে স্কুলীয়া বেগ দিছে তাৰপিছত গামোচা কিবাকিবি তেনেকৈ বহুত কিবাকিবি দিছে এতিয়ালৈকে চোৱা নাই কিন্তু বহুত ভাল লাগিছে আৰু ক'বলৈ ভাষা নাই। বহুতো মানুহে বহুত অপেক্ষা কৰিব লাগে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা পাতিবলৈ বা কিবাকিবি সুধিবলৈ আমি যে আহি নিজৰ মামা হিচাপে ভাগিন হিচাপে আহি একেলগে বহি খাবলৈ পাইছোঁ বহুত মানে খোৱাটোৱে আচলতে নহয় কথা কিন্তু ইমানখিনি মৰম পাইছোঁ তেখেতকো দিব পাৰিছোঁ আমাৰ সত্ৰীয়া সংস্কৃতি তেখেতৰ আগত প্ৰদৰ্শন কৰিবলৈ সুযোগ পাইছোঁ তেখেতৰ ঘৰত আহি বহুত আনন্দ লাগিছে। Thank you.
কিবা কিবি উলাই থাকে না তোর মুঠত আজি পেকেট লাগে কিতাব দেখিলে লাইব্রেরী বুলি ভাগিন সকল মুখ্যমন্ত্রী মামার প্রতিটি কোঠাত সোমাইছে তেওঁলোকে মুখ্যমন্ত্রী মামার উপর মহলালে আহিছো মুখ্যমন্ত্রী মামার উপর মহলালে আহিছে ভাগিন সকল মামার কথা দেখাইছে ভাওনা সভা হব না ভাওনা সভা ভাওনা সভাটো কেতিয়া করব লাগে করোনার কারণে হওয়া নাই না দক্ষিণ পাটত হল নেকি সব সত্রতে ভাওনা সমারোহ ইটোর পিছত সিটুকৈ কথালৈ গৈছে মাজুলীর 47 গৰাকী ভাগিন আমি দেখুৱাইছো